আপোনাক আমি দীপুৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰৰ সৈতে সংযুক্ত হৈছো। তাৰ পূৰ্বে আমি কৰিমগঞ্জত থকা হীৰকজ্যোতি মালাকৰৰ সৈতে সংযুক্ত হ'ম। হীৰক, কোনটো ভোট গ্ৰহণ কেন্দ্ৰত উপস্থিত আছে? মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী, ইতিমধ্যে ভোটাৰ নিশ্চয় আহিছে, শাৰী পাতিছে। নিশ্চয়কৈ জয়ন্ত, আজি যিহেতু দেশৰ বাৰখন ৰাজ্যৰ যিহেতু 89টা সমষ্টি আজি যিহেতু ভোটগ্ৰহণ আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অসমৰ 5টা সমষ্টিত বিশেষকৈ এই ভোটগ্ৰহণ হ'ব। এই ভোটগ্ৰহণ প্ৰক্ৰিয়া যিহেতু পুৱা 7 বজাৰ পৰা যিহেতু 5 বজালৈকে ইলেকশ্যন কমিশ্যনৰ গাইডলাইন অনুসৰি হ'ব। আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই যি কৰিমগঞ্জ সমষ্টি, এই 5টা সমষ্টিৰ ভিতৰত কৰিমগঞ্জ সমষ্টিটো হৈছে আকৰ্ষণীয় এটা সমষ্টি। আৰু এই কৰিমগঞ্জ সমষ্টিৰ মুঠ 16 লাখৰো অধিক ভোটাৰে বা 1662টা চেণ্টাৰত ভোটদান সাব্যস্ত কৰিব। আৰু যদি চাব যায় এইবাৰ এই যি কৰিমগঞ্জ সমষ্টিত সমষ্টিত 24 জন প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু বিশেষকৈ প্ৰথমবাৰৰ বাবে এই 24 জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ বাবে 2টা VVPAT বা EVM মেচিন ব্যৱহাৰ কৰা হ'ব প্ৰতিটো ভোট চেণ্টাৰ। অৰ্থাৎ এটা ভোট কেন্দ্ৰ এটা EVM মেচিনত 16 জন প্ৰাৰ্থী থকাৰ বিপৰীতে আনটো যিটো থাকিব EVMত সেইজন 8জন প্ৰাৰ্থী থাকিব। পোৱাৰ পৰা দেখিব পৰা গৈছে বিভিন্ন ভোট কেন্দ্ৰসমূহত কিছুসংখ্যক লোক আহি উপস্থিত হৈছেহি। আৰু এই মুহূৰ্তত যিহেতু মই MMC যি উচ্চ বালিকা বিদ্যালয় বা উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তাৰে এটা ভোট কেন্দ্ৰত উপস্থিত আছোঁ। আৰু দেখিছে আপুনি যিসকল পলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে, বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ এই ভোট কেন্দ্ৰটো 2টাকৈ ভোট কেন্দ্ৰ আছে আৰু ইয়াত দুটা ভোট কেন্দ্ৰ হৈছে মডেল ভোট কেন্দ্ৰ। আৰু এনেদৰে যিহেতু ক'ত কেনেকৈ কি আছে এনেদৰে নামসমূহ সন্নিৱিষ্ট কৰা হৈছে। অৰ্থাৎ ইয়াত যিহেতু যিসকল প্ৰাৰ্থী থাকিব সেই প্ৰাৰ্থীসকলক কেনেদৰে ABC নাম দিয়া হৈছে, অৰ্থাৎ এনেদৰেই কেনেদৰে ভোটদান কৰিব সকলোবোৰ দেখুওৱা হৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত ইয়াত যিহেতু পূৰ্বতেই 8টা সমষ্টি আছিল যদিও পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত ইয়াত 6টাকৈ সমষ্টি কৰিমগঞ্জ লোকসভা 6টাকৈ বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এই মুহূৰ্তত দেখিছে যিসকল পিডিং আৰু পূজাৰী বিষয়াসকল আছে সেই বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈছে আৰু তেওঁলোকে ভোটদান সাব্যস্ত যিসকল লোক ভোটদান সাব্যস্ত কৰিব আহিব তেওঁলোকক কেনেধৰণে কি কৰিব বা সেই সকলোবোৰ যাৱতীয় ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে। আৰু যদি ৰাজনৈতিক কথা ক'ব বিচাৰোঁ তেন্তে ক'ব বিচাৰিম যে পূৰ্বতে যিহেতু মই উল্লেখ কৰা অনুসৰি 8টাকৈ সমষ্টি আছিল। এইবাৰ যিহেতু বদৰপুৰ সমষ্টিটো কৰ্তন কৰা হৈছে, তাৰ লগতে আলগাপুৰ আৰু কাটলিচৰা এটা সমষ্টি কৰা হৈছে, তাৰ বাবে 6টাকৈ সমষ্টি ইতিমধ্যে এই লোকসভাৰ 6টাকৈ সমষ্টি আছে। আৰু 6টাকৈ সমষ্টিত যিহেতু 16 লাখৰো অধিক ভোটাৰে ভোটদান সাব্যস্ত কৰিব। আৰু কৰিমগঞ্জ যি জিলাৰ 4টাকৈ সমষ্টি থকাৰ বিপৰীতে হাইলাকান্দিৰ 2টাকৈ সমষ্টি আছে। হাইলাকান্দিৰ 2টাকৈ সমষ্টিত যিহেতু আজি পুৱা 7 বজাৰ পৰা ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। এই মুহূৰ্তত দেখিছে যিসকল বিষয়া আছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈ উঠা দেখিব পৰা গৈছে। তেওঁলোকৰ পৰা আমি কথা পাতিব চেষ্টা কৰিম। বাইদেউ, আপোনাক সাজু হৈছে? সাজু হৈ সাজু আছে। কিমান ভোটাৰ আছে ইয়াত? ইয়াত 800 793। প্ৰথমতে কি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব আৰু ইয়াত কি কি কৰা হৈছে এতিয়া? দো সেন্টার মে কিতনা লগভগ ভোটার হে ইয়াপে? হামারে সেন্টার মে তো 793 টোটাল ভোটার হে, উসকা তো পতা নেই। ইতিমধ্যে মক ডিল হৈ গৈছে আৰু তেওঁলোকে এটা কথা স্পষ্টকৈ পোৱা গৈছে যে মক ডিল হৈ গৈছে আৰু মক ডিল হৈ যোৱাৰ পিছত তেওঁলোকে EVMসমূহ চেক কৰিছে, আচলতে EVMসমূহ ঠিক আছেনে নাই এই সকলোবোৰ চাইছে। আৰু পূৰ্বৰ আৰু কালিও দেখিবলৈ পোৱা গৈছিল যে EVMসমূহ আচলতে তেওঁলোকে পৰ্যবেক্ষণ কৰিছিল আচলতে ঠিক আছেনে নাই। আৰু এইবাৰ যিহেতু 2টাকৈ EVM দিয়া হৈছে আৰু 2টাকৈ EVMত আচলতে 24 জন প্ৰাৰ্থী হোৱাৰ বাবে 2টাকৈ EVM দিয়া হৈছে আৰু EVMত তেওঁলোকে ভোটদান সাব্যস্ত কৰিব পাৰিব। আৰু ইতিমধ্যে দেখিছে প্ৰত্যেকটো যি পুলিং চেণ্টাৰ আছে সেই পুলিং চেণ্টাৰৰ যিসকল পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে তেওঁলোকে মক ডিল সম্পূৰ্ণ কৰি সম্পূৰ্ণৰূপে সাজু হৈছে। আৰু কিছুমান পিছতে যিহেতু লোকসকল আহি হীৰকসকল ইতিমধ্যে তেওঁলোকে সম্পন্ন কৰিছে EVMত যাতে কোনো ধৰণৰ বিসংগতি নাই তাৰ পৰীক্ষা কৰা হৈছে ভোটগ্ৰহণৰ প্ৰাক মুহূৰ্তত। আৰু কৰিমগঞ্জৰ এটা নতুন তথ্য আমাক জনালে আমাৰ সতীৰ্থ সাংবাদিক হীৰকে যে 2টাকৈ EVM তাত স্থাপন কৰা হৈছে যিহেতু তাত 24 গৰাকী সৰ্বাধিক 24 গৰাকী প্ৰাৰ্থীয়ে কৰিমগঞ্জত প্ৰতিদ্বন্দ্বিতা কৰিছে। ডিফুলৈ যাম সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাস আছে। দীপাংকৰ, কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপুনি উপস্থিত আছে, কেনেকুৱা পৰিৱেশ, প্ৰস্তুতি কেনেকুৱা মাজত মাত্ৰ কেইটামান মুহূৰ্ত 7 বাজিবলৈ?
নিশ্চয় জয়ন্ত, আমি করিমগঞ্জের খবর জানাইছো, যত চব্বিশ গৰাকী সর্বাধিক প্রার্থী তাত এবার অবতীর্ণ হয়েছে। আর তার বিপরীতে যদি মই ডিফুর খবর জানাও দর্শক, তাহলে মুঠ পাঁচগী প্রার্থী এইবার প্রতিদ্বন্দ্বিতা আগবাইছে ডিফু সমষ্টিত। আর এখন ত্রিকোণীয় যুঁজ দেখবলে পাওয়া যাব ডিফু সমষ্টিত, কারণ আঞ্চলিকতাবাদী দলের এগারী জে আই কাঠার নামের এগারী প্রার্থীয় সক্রিয় ভূমিকা এবার পালন করা দেখবলে পাওয়া গেছে এই সংসদীয় সমষ্টিত। ঠিক একদরে বিজেপির যীগী অমর সিং টিসু, ঠিক একদরে কংগ্রেসের জয়রাম ইংলেং, গতি এই তিনিগী সমষ্টির মাজত মূল প্রতিদ্বন্দ্বিতা হব বলে এক প্রকার অনুমান এটা করা হয়েছে। আর পুয়ার ভাগতে কেন্দ্র সমূহ অসংখ্য ভোটারে আহি ভিড় করেছে, তার কিছু ভিজুয়েলস দেখাইছো মোর সহযোগী সতীর্থ সৌরভে দেখাই আছে। আর সিলনি এল পি স্কুল নামের একটা সেন্টারতে এই মুহূর্তে আমি উপস্থিত আছো, যে সেন্টারতে অর্থাৎ যুক্ত ভোটগ্রহণ কেন্দ্রতে বিজেপির প্রার্থীগাকে কিছু সময়ের পিছতে আহি উপস্থিত হয়ে ভোটাধিকার সাব্যস্ত করব। আর যুক্ত কোয়া হয়েছে নির্বাচনী যুম জেলা বা আমি বোকাজানের যদি খবর জানাও বা হাফলং, ঠিক একদরে হামরেন আর ঠিক একদরে ডিফু, গিয়ে সর্বমুঠ মুঠ 1217টা এবার ভোটগ্রহণ কেন্দ্রত এবার ভোটাধিকার সাব্যস্ত করব প্রায় 9 লাখ ভোটারে। অর্থাৎ যদি চা যায় আমি 2019 বর্ষর যদি কথা কোথাও 77.79% ভোটাধিকার সাব্যস্ত হয়েছিল, অর্থাৎ যাওয়া বিগত লোকসভা নির্বাচন। গতি পূর্বর সেই অভিলেখ এইবার ভঙ্গ হয় নাকি এই ধরনের একটা অনুমান করবেন? কারণ আমি পুয়ারপরাই কিনা বহুকটা ভোটগ্রহণ কেন্দ্রত আমি গিয়ে উপস্থিত হয়েছি, যত পুয়ারপরাই দীঘলীয় শাড়ি দেখবলে পাওয়া গেছে, কিছু ভিজুয়েলস হয়তো আমি দেখবলে সক্ষম হম এই মুহূর্তত, যে ডিফুরপর আমি এই মুহূর্তে প্রায় 10-15 কিলোমিটার নিলগর একটা ভোটগ্রহণ কেন্দ্রত উপস্থিত আছো। প্রায় রাতেপা 5:30 বজারপর যে মকডিল থাকে বা যুম অনুশীলন থাকে নির্বাচনী বিষয়াসলের, সেয়া সম্পন্ন করেছে। আর ঠিক 7 বজারে ঠিক সময়মতে ভোটগ্রহণ প্রক্রিয়া আরম্ভ হব। আমি দেখাইছো একটা সেন্টারত কেবাটাও ইয়াত কেন্দ্র ইয়াত সংলগ্ন করা হয়েছে, যত মহিলা ভোটারের বাবে কিছু সুবিধা দিয়া হয়েছে। মহিলা ভোটারে শাড়ি পতা পরিলক্ষিত হয়েছে, আমি মহিলাসকলের ভাষ্য সংগ্রহ করি আপনার জড়িয়ে। কন্টেক্ট সময় রখাম, আমি একটা বিরতি লম, বিশেষ সম্প্রচার অব্যাহত রাখিম। প্রতিটি ভোটগ্রহণ কেন্দ্রের পর আমার সাংবাদিক থাকিব, 5টা সমষ্টি দ্বিতীয় পর্যায়ের ভোটযুদ্ধ 7 বাজি এই মুহূর্তে 21 মিনিট হল আর মাত্র কেটামান মুহূর্ত, আর ইতিমধ্যেই প্রতিটি ভোটগ্রহণ কেন্দ্রতে ভোটারসকলে আহি শাড়ি পতা পরিলক্ষিত হয়েছে। আমি সম্প্রচার অব্যাহত রাখিম, লৈছো এটা বাণিজ্যিক বিরতি।